মাজত মাথো আত্মা বাকী আহি আছে উত্তৰ প্ৰদেশৰ বিধানসভা নিৰ্বাচন। এইবাৰ উত্তৰ প্ৰদেশৰ নিৰ্বাচনে ঠিৰাং কৰিব দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী, কাৰণ উত্তৰ প্ৰদেশত আছে 80খন লোকসভা আসন। দেশৰ ৰাজনীতিত সদায় চৰ্চাত থকা উত্তৰ প্ৰদেশত সৃষ্টি হৈছে এক ধুমুহাৰ। ধুমুহা সৃষ্টি কৰিছে এজন গুজৰাট কেডাৰৰ IAS বিষয়া, নাম অৰবিন্দ কুমাৰ শৰ্মা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে 20টা বছৰৰ ঘনিষ্ঠতাৰ সুবাদতে জানুৱাৰী মাহত বিজেপিত যোগদান কৰিলে গুজৰাট কেডাৰৰ IAS বিষয়া অৰবিন্দ কুমাৰ শৰ্মাই। নৰেন্দ্ৰ মোদী গুজৰাটত মুখ্যমন্ত্ৰী হৈ থকাৰ কালচোৱাতেই এইগৰাকী অৰবিন্দ কুমাৰ আছিল মোদীৰ অতি ঘনিষ্ঠ, কাম কৰিছে মোদীৰ সৈতে বিভিন্ন প্ৰকল্পত। এই সুবাদতে তেওঁ মনোনীত হ'ল উত্তৰ প্ৰদেশৰ বিধান পৰিষদৰ সদস্য হিচাপে। ইয়াৰ পিছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হেঁচা প্ৰয়োগ কৰিছে অৰবিন্দ কুমাৰক উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী হিচাপে স্থান দিবলৈ। ফলস্বৰূপে পূৰ্বৰে পৰাই নৰেন্দ্ৰ মোদীৰ সৈতে শীতল যুদ্ধ চলি থকা যোগী আদিত্যনাথ হৈ পৰিছে ক্ষুণ্ণ। দেখা দিছে মোদী আৰু আদিত্যনাথৰ এক মুকলি সংঘাতে। ৰাজ্যত ইতিমধ্যে আছেই দুজনকৈ উপ মুখ্যমন্ত্ৰী, তাৰ পিছতো উত্তৰ প্ৰদেশৰ সমাজ সংস্কৃতি আৰু ৰাজনীতিৰ লগত কোনো ধৰণৰ সম্পৰ্ক নথকা এজন বিষয়াক ৰাজ্যৰ ৰাজনীতিত স্থান দিয়াটো মানি ল'ব নোখোজে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। এয়া যোগীক মোদীৰ বাহিৰৰ পৰা নিয়ন্ত্ৰণ কৰাৰ এক কৌশল ৰূপে গণ্য কৰিছে যোগী আদিত্যনাথে। কিন্তু মোদীৰ সৈতে ছায়াযুদ্ধত সদায় জয়ী হৈ আহিছে যোগী আদিত্যনাথ। এইখন নতুন ছায়াযুদ্ধই অনাগত দিনত কি ৰূপ লয় সেয়া হ'ব লক্ষণীয়। উল্লেখযোগ্য যে অৰবিন্দ কুমাৰ শৰ্মাৰ জৰিয়তে উত্তৰ প্ৰদেশৰ ব্ৰাহ্মণ সমাজৰ এক বৃহৎ ভোট বেংকে আহিব লগা বিধানসভা আৰু লোকসভা নিৰ্বাচনত সৃষ্টি কৰিব বিভিন্ন ৰাজনৈতিক সমীকৰণৰ। দেশৰ ভিতৰতে সৰ্বাধিক লোকসভা আসন থকা উত্তৰ প্ৰদেশৰ আহিব লগা বিধানসভা নিৰ্বাচনৰ ফলাফলে হয়তো ঠিক কৰিব ভৱিষ্যত দেশৰ ৰাজনীতি।